শিলাপথাৰ অঞ্চলৰ সামাজিক সাংস্কৃতিক ক্ষেত্ৰখনত আগ্ৰণুৱা বাৰবতী গাঁৱৰ কৃষ্ণকান্ত সন্দিকৈ পুথিভঁৰাল আৰু জ্ঞান অন্বেষণ মঞ্চ তথা অঞ্চলবাসী ৰাইজৰ সহযোগত পুথিভঁৰালটিৰ প্ৰাংগণত বিগত বছৰসমূহৰ দৰে দিনজোৰা কাৰ্যসূচীৰে অঞ্চলটোৰ পৰা উচ্চতৰ মাধ্যমিক আৰু উচ্চ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ণনা জনোৱা হয়। দেওবাৰে অনুষ্ঠিত হোৱা এই সম্বৰ্ণনা অনুষ্ঠানৰ লগত সংগতি ৰাখি পুৱা বৃক্ষৰোপণ, পুথিভঁৰালৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা, কুইজ প্ৰতিযোগিতা, আকস্মিক বক্তৃতা আদি বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। পুথিভঁৰালৰ ছাত্ৰ ছাত্ৰীসকলৰ লেখনিৰে পূৰ্বৰে পৰা প্ৰকাশ পাই অহা প্ৰজন্ম নামৰ প্ৰাচীৰ পত্ৰিকাখনৰো এই বছৰৰ সংখ্যাটি প্ৰকাশ পায়। উন্মোচন কৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ গৱেষক ছাত্ৰ বিতু প্ৰদীপ বৰুৱাই। অঞ্চলৰ মুঠ 22 গৰাকী ছাত্ৰ ছাত্ৰীক 1খনকৈ গামোচা, মানপত্ৰ, কিতাপৰ টোপোলা, কলম, ফাইলেৰে সম্বৰ্ণনা জনোৱা হয়। অনুষ্ঠানৰ শেষত পুথিভঁৰালৰ কেইগৰাকীমান সদস্যৰ দ্বাৰা প্ৰদৰ্শিত এটি দলীয় নৃত্যই সকলোকে আপ্লুত কৰে। হয়, পোনপ্ৰথমে আমি 12টি জ্ঞান অন্বেষণ মঞ্চৰ তৰফৰ পৰা যোৱাটো বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ লগতে উচ্চতৰ মাধ্যমিকৰ শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছে তেওঁলোকক আমাৰ জ্ঞান অন্বেষণ মঞ্চ তথা কৃষ্ণকান্ত সন্দিকৈ পুথিভঁৰালৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আশা ৰাখিছোঁ তেওঁলোকে যাতে এটা সময়তকৈ ভালদৰে মানুহ হয়, অসমৰ বাবে কাম কৰে। আমি আচলতে 12টি অঞ্চলৰ যি বৃহত্তৰ অঞ্চলৰ অঞ্চলৰ লোকসকলে লগতে 12টি কৃষ্ণকান্ত সন্দিকৈ পুথিভঁৰাল আৰু 12টি জ্ঞান অন্বেষণ মঞ্চৰ সদস্য সদস্যসকলে আমাৰ অঞ্চলটিৰ যিসকল কৃতিমান ছাত্ৰ যিসকলে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ লগতে উচ্চতৰ মাধ্যমিকৰ শিক্ষান্ত পৰীক্ষাত আমাৰ অঞ্চলটিলৈ গৌৰৱ কঢ়িয়াই আনিছে, তেওঁলোকে সুনাম কঢ়িয়াই আনিছে, তেওঁলোকে উত্তীৰ্ণ হৈ তেওঁলোকক আমি আমাৰ অঞ্চলৰ তৰফৰ পৰা যি পাৰোঁ আমাৰ 12টি জ্ঞান অন্বেষণ মঞ্চ লগতে কৃষ্ণকান্ত সন্দিকৈ পুথিভঁৰালৰ তৰফৰ পৰা এটা সম্বৰ্ধনা অনুষ্ঠান আমি তেওঁলোকৰ বাবে অনুষ্ঠিত কৰিছোঁ। আমি এই অনুষ্ঠানটোৰ জৰিয়তে এটাই আমি কৰিব বিচাৰিছোঁ যাতে তেওঁলোককে দেখি আমাৰ যি উঠি অহা প্ৰজন্ম তেওঁলোকে যাতে এটা তেওঁলোকৰ ভৱিষ্যতৰ যি পথ সেই পথ দেখি পায়, তেওঁলোকে তেওঁলোকক অনুসৰণ কৰি যাতে তেওঁলোকে জীৱনত আগবাঢ়ি যাব পাৰে, লগতে তেওঁলোকৰ ভৱিষ্যত যাতে সচল হয় বা সফল হ'ব পাৰে তেওঁলোক তাৰ বাবে আমি আজি এই সভাখন অনুষ্ঠিত কৰিছোঁ। লগতে এই অনুষ্ঠানৰ লগত আমি সংগতি ৰাখি আমাৰ কৃষ্ণকান্ত সন্দিকৈ পুথিভঁৰালৰ যি প্ৰজন্ম নামৰ এখন পাচি পত্ৰিকা সেই পাচি পত্ৰিকাখনো আমি আজি অনুষ্ঠিত কৰিছোঁ। শিলাপথাৰৰ পৰা বিকাশ শইকীয়া, ৰিপৰ্ট, অসম আদিত্য।